ভিতৰত মমডাল জ্বলি আছে, মই এখন ঢাকনি দি দিম ইয়াৰ ওপৰত, এনেধৰণৰ ঢাকনি এখন দি দিম। এতিয়া চাওঁ কি হয়। মন কৰিছো লাহে লাহে মমডাল নুমাই গ'ল। কিয় নুমাই গ'ল? ইয়াৰ কাৰণ এইটো যে মম হ'ল দাহ্য পদাৰ্থ, আৰু এই দাহ্য পদাৰ্থ জ্বলিবলৈ বা দহন হ'বলৈ অক্সিজেনৰ প্ৰয়োজন হয়। যিহেতু আমি ঢাকনখন দি দিলোঁ, এই ঢাকনিখন দি দিয়াৰ কাৰণে ইয়াতে অক্সিজেন বাহিৰৰ পৰা পোৱা নাই, কিন্তু যেতিয়া ঢাকনি দিয়া হোৱা নাছিলে বাহিৰৰ পৰা অক্সিজেন পাই আছিলে আৰু দহন হৈ আছিলে। কিন্তু ইয়াত ঢাকনিখন দি দিয়াত এই কণ্টেইনাৰটোৰ ভিতৰত, গ্লাছৰ কণ্টেইনাৰটোৰ ভিতৰত যিমানখিনি অক্সিজেন আছিলে সেই অক্সিজেনখিনি ব্যৱহাৰ হৈ গ'ল দহনত। সেয়েহে অতিৰিক্ত অক্সিজেন নথকাৰ বাবে মমডাল নুমাই গ'ল।